नमस्कार बंधु आज आपर मजद नतुन भिडिओ आगो बंधु आज जब छी देखा पासे ए टू जेड लोकल छी है बहुत दूर दादा एज मान आर तक आगत दुई एक बार आर तक नेपियार लैसी तार पास मोबाइल विश्वास कईटमान लोकल छी अर्डर दिल तो दादार लगत अकमान कथ मिल जत्न कर दादा अपना नाम तो कबसन फास्ट मोर नाम हल दरेन्द्र बसुमतारी है मोर जगह हल रौता जारगाव है बड़बजार अंडर है और केने कय मोर याते आहिले और केने कय सागली गाले करले तो मय बोटगार किबा YouTube चैनल आसले असम को कॉन्फर्म है ताते साइसले साइसि साइबिने आइसे तो बाकी अपना तात एने केटा सागली आसे मोटा एतु लय मोटा मोटे 15 टा मानबो है বাকি ছাগলী খিনি মই কি কি কৰি দিলো অকমান যদি আপুনি কৈ দিয়াতে ভাল হ'ব জানা এই টিপৰ বেছি মানি মাৰি দিলে হয় কিছমান বাকি কিছমান লিভাৰ অসুখ কৈ দিলে হয় হয় খিনি আছে তো বাকি আৰু এজন দাদা আহিছে ইয়াৰ লগত মানে সবেই আজিকালি ফার্মিংৰ লগত জড়িত হৈছে দাদাৰ বন্ধু না কি কম না পাম হয় তো তাৰ লগত নমস্কাৰ দাদা নমস্কাৰ আপোনাৰ নামটো কবচোন ফাৰ্ষ্টত মোৰ নাম হলডাও হৰ বাগলৰি হয় ঘৰটো কত আছে বৰজাৰ পৰা আহিছো হয় আপুনি এনে কি কাম কৰিছিল আগতে মই এতিয়াটো বটন ভাল লাগে ভালে লাগিছে ন বাকি মই পিপিআর আপোনাৰ সন্মুখত মই মাৰি দিছো হ্যাঁ মাৰি দিছো তেতিয়া হলে বাকি খিনি ছাগলিকেটা জিকেটা দুটাটা অল প্ৰবলেম আছিল মই ৰাখি দিছো বাকি সবকেটা ভালে দিছো এটা ছাগলিখন জ্বৰ আছিল তো জ্বৰৰ ইনজেকচন মাৰিছো এবিলাক ছাগলি মানে সব এ টু জেড ছালিৰ কাৰণে হয় তো লৈ গৈ আছে আজি অৰ্ডাৰ দি গৈছিল মই কমছে কম 4-5 দিন আগতে তাৰছত মই এটা ছাগলি মানে কালেক্ট কৰিলো সব মানে কি 3000 ৰেঞ্জত আছিল হ্যাঁ মিলাই পিনে দিছে মই খোলাখালি কথা কৈ দিছো কারণ ধর কিছুমান আছে 2500-2700 তেনেকৈ আৰু খৰচা পানী কিবা কিবি আহে তো বহুত দূৰৰ পৰা কালেক্ট কৰিব লাগে কারণ একচুয়ালি বজাৰৰ পৰা কালেক্ট কৰিলে কি হয় জানে বজাৰৰ বেছিভাগ মানুহে মানে কি বেমাৰ আজাৰটো বেছি থাকে সেইকাৰণে মই বজাৰৰ পৰা কালেক্ট কৰা নাই মানে বেছিভাগ ছাগলীয়ে মই পাৰিলে ফাৰ্মৰ পৰা কালেক্ট কৰিছো হ্যাঁ তো একচুয়ালি কথা হল দুটা এটা বেমারি আছে তো মই একটু রাখি দিছো বাকিখিনি দিছো নতুন মানুহ কারণে বাকি দাদাই মোৰ পৰা নেপিয়ার লৈছে আৰু আশা করিম দাদার ফার্মখন যদি আৰু উজ্জ্বল হব পাৰে আপোনালোকে দোয়া করব বন্ধুসকল আজি এইখিনিয়ে থাকিল যদি ভিডিওটো ভাল লাগিছে লাইক করব শেয়ার করব আর মোৰ চ্যানেলটো সাবস্ক্রাইব করব কারোবার যদি ছাগলি লাগে তেতিয়াহলে মোৰ লগত কন্টেক্ট করব পাৰে এনেকুৱা এইটো যে দেখাই দিলো আপোনাক এইটো চাওক সবটা ছাগলি ভালে আছে শাইনিং শাইনিং চাওক আপোনাকে ইয়াতে মেল আছে 5টা বাকি 26টা 16টা মানে কিবা আহি আছে ফিমেল আছে তো নিশ্চয় নেক্সটত যদি দাদার ফার্মত গৈ মই ভিডিও বনাব পাৰো তাৰে কামনা কৰিলোঁ যাতে ফার্মখন ভালদৰে চলে আপোনালোকে অকণমান দোয়া কৰিব থ্যাংকস ফর ওয়াচিং মাই ভিডিও গুড লাক।